হেল্ল' তোমালোক সকলোৱে কৈছে যে প্ৰিফাৰেঞ্চ আপডেট কৰিব পৰা নাই কেন নট বি ব্লেংক এনেকৈ কিবা কিবি আহি আছে আৰু তাৰপিছত মই দুই তিনিটামান চলিউশ্যন দিলোঁ বাৰু তোমালোকক এতিয়া মই তাৰপিছত তোমালোকৰ বহুতে হৈ গৈছে আৰু কিছুমানৰ হোৱা নাই তাৰপিছত মই ভাবিলোঁ যে এটা তোমালোকক ভিডিঅ' বনাই তোমালোকক গোটেইখিনি প্ৰচেছ একবাৰ দেখুৱাই দিওঁ আৰু এনেকুৱা কমেণ্টো আহিছে মোৰ ওচৰত যে এইবাৰ প্ৰচেছটো ভালকৈ দেখুৱাই দিব লাগে বুলি মই মৰ্ণিঙে দেখুৱাই দিছিলোঁ তোমালোকক ঠিক আছে মই এবাৰ তোমালোকক লাইভ প্ৰচেছ এটা দেখুৱাই আছোঁ তোমালোকে চাই লোৱা বাৰু আৰু তোমালোকে জল্দি কৰি ল'বা কাৰণ তোমাৰ হাতত বেছি সময় নাই ন ৰাতি 12টালৈ থাকে নে নাথাকে সেইটো ইমান গেৰাণ্টি ল'ব নোৱাৰে কাৰণ ছাৰ্ভাৰৰ কথা যদি ডাউন হৈ যায়তো আতো নোৱাৰিবাই ন 2 দিন হৈ যাব যেতিয়া ঠিক আছে তোমালোকে 2-4 ঘণ্টা থকা বুলি ভাবি তোমালোকে কৰি লোৱা মই তোমালোকক প্ৰচেছটো দেখুৱাই আছোঁ তোমালোকে ভিডিঅ'টো শেষলৈ চাবা তেতিয়া তোমালোকে গম পাই যাবা নহ'লে তোমালোকে নচোৱা ন তাৰপিছত তোমালোকে আকৌ সুধি থাকা ঠিক আছে চোৱা এতিয়া তোমালোকে এইখিনিতো মই জানাই ন প্ৰচেছটো যিমানে কি কৰিব লাগিব মানে ইমেইল আৰু আইডি দি মানে ৰেজিষ্টাৰ কৰি ল'ব লাগিব তাৰপিছত প্ৰচেছটো মই তোমালোকক দেখুৱাই আছোঁ ঠিক আছে অ'কে লগ ইন হোৱাৰ পিছত তোমালোকে ইয়াত এইটো পেজত আহি যাবা তাৰপিছত তোমালোকে চোৱা ইয়াত তোমালোকৰ আপডেট প্ৰিফাৰেঞ্চত ক্লিক কৰি দিব লাগিব অ'কে ইয়াত মই ক্লিক কৰি দিওঁ চোৱা তোমালোকৰ এতিয়া মই প্ৰিফাৰেঞ্চ ইয়াত এড কৰিম তোমালোকৰ ইয়াত আহি গৈছে যেনেকৈ ইউ আৰ ৰিকুৱাৰ্ড টু ফিল এটলিষ্ট ইয়াত যি লিখিছে মানে ৰিকুৱাৰ্ড টু এটলিষ্ট 3 প্ৰিফাৰেঞ্চ কিছুমানৰ মানে ব্লেংকছ দিও মানে হৈ গৈছে আৰু কিছুমানৰ হোৱা নাই মই দুয়োটা কমেণ্টে পাইছোঁ আৰু প্ৰুফ পাইছোঁ মই মানে কিছুমান ষ্টুডেণ্টৰ এই গোটেইখিনি যিখিনি আছে ন গোটেইখিনি ফিল কৰিছে আৰু মানে তাৰপিছত আকৌ যিখিনি হোৱা নাই তো তেনেকৈ হোৱা নাছিল ঠিক আছে মই চাওঁ বাৰু কিমানখিনি আগবাঢ়ে তোমালোকক দেখুৱাই আছোঁ তোমালোকক মই প্ৰথমে দেখুৱাই আছোঁ মই ছাবস্ক্ৰাইব কৰি আছোঁ তো তোমালোকৰ মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দি দিছোঁ অ'কে এইটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ থাকিল প্ৰিফাৰেঞ্চ এড কৰাখিনি তোমালোকে জানাই কেনেকৈ এড কৰিব লাগে মই আৰু গোটাই তোমালোকৰ প্ৰিফাৰেঞ্চ এড কৰি দেখুৱাই নাথাকোঁ তেনেকৈ ভিডিঅ'টো বহুত লং হৈ যাব ঠিক আছে তোমালোকে নিজে এইখিনি চাই ল'বা বা ভিডিঅ'টো অলপ স্পীড দি ল'বা তোমালোকে যদি ব'ৰ হৈ যোৱা অ'কে 3 নম্বৰটো মই দি আছোঁ অ'কে থাৰ্ড প্ৰিফাৰেঞ্চ ঠিক আছে তোমালোক তেনেহ'লে মই গোটেইখিনি দেখুৱাই নাথাকোঁ মই এইখিনি ফিল কৰি লওঁ তাৰপিছত তোমালোকৰ নেক্সট দেখুৱাই আছোঁ মানে তাৰপিছত তোমালোকক দেখুৱাই আছোঁ মই কিমানখিনি হয়নে নহয় তোমালোকক মই সেইটো দেখুৱাব লাগে তোমালোকক অ'কে ঠিক আছে মই ইয়াত অলপ ভিডিঅ'টো পজ কৰি মই এইখিনি প্ৰিফাৰেঞ্চখিনি দি লওঁ তাৰপিছত তোমালোকক আপডেট প্ৰিফাৰেঞ্চ কৰি প্ৰিণ্ট কৰি উলিয়াই দেখুৱাই দিম কেনেকৈ হয় ঠিক আছে তাৰপিছত তোমালোকৰ ইয়াত এনেকৈ আহি যাব প্ৰিফাৰেঞ্চ লিষ্টখন তাৰপিছত প্ৰিফাৰেঞ্চ লিষ্টখন যেতিয়া আহি যাব তোমালোকে ইয়াত চোৱা মই তেনেকৈ প্ৰিফাৰেঞ্চ দি দিছোঁ তোমালোকৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ কিন্তু মোৰ মানে তেনেকুৱা তোমালোকৰ ব্লেংক দেখুওৱা নাই তোমালোকে যেনেকৈ কৈছে যে ব্লেংক দেখুৱাই আছে চ' মই 10টা প্ৰিফাৰেঞ্চ দি দিছোঁ তাৰপিছত দিয়া নাই বাকীখিনি নট ইণ্টাৰেষ্টেড হৈ আছে কিন্তু ইয়াত তোমালোকক কোৱাৰ দৰে অহা নাই তোমালোকে এনেকৈ ট্ৰাই কৰি চোৱা মই যেনেকৈ ক'লোঁ আৰু যদি নহয় তেনেকৈ তোমালোকে গোটেইখিনি প্ৰিফাৰেঞ্চ এড কৰি দিবা এতিয়া যদি হৈ যায় তো কোনো কথা নাই কিন্তু মই তোমালোকক যেনেকৈ দেখুৱাই দিছোঁ ইয়াত তোমালোকে মই চোৱা তোমালোকে 11টা প্ৰিফাৰেঞ্চ এড কৰিছোঁ তোমালোকে দেখিব পাৰা ইয়াত তাৰ বাকীখিনি এনেকৈ ব্লেংকছ ৰাখিছোঁ কোনো অসুবিধা নাই এতিয়া তোমালোকে ইয়াত আপডেট হৈ গৈছে এইটো মই ফাইনেল PDF কপিটো দেখুৱাইছে মই জাষ্ট নামটো হাইড কৰি দিছোঁ চোৱা তোমালোকে যদি নোৱাৰা ক'বা আৰু থেংক ইউ তেনেহ'লে